উপনির্বাচন 2024লৈ সকলোকে স্বাগতম জানাইছোঁ আৰু ইতিমধ্যে বঙাইগাঁও সমষ্টিত আমি উপস্থিত আছোঁ আৰু উপনির্বাচন বঙাইগাঁৱত কেনেধৰণৰ হ'ব সমস্যা কি কি আছে ঘৰৰ আৰু মানে গাঁৱৰ সমস্যা যদি কইলে তই মাথায় গৰম হ'ব তোৰ কিছুই নাই খালি মানুহগিলা আছো খেতি কৰে মাটি নাই কেনেকুৱা মানুহ তোৰ মানুহটো ভাল আছে চৰকাৰী আঁচনি তাচনি পাইছে নাই আমি পাৱাই নাই এখনো পাৱাই নাই এখনো সমস্যা ঘৰ নাই আপোনাৰ অঞ্চলটোৰ কি কি সমস্যা আছে মোৰ সমস্যা নাই মোৰ বেলাত কি সমস্যা আছে